দীঘলী পুখুৰী আহিছিলোঁ, এতিয়া ৰাতিপুৱা বাজিছে 7টা, 1 ঘণ্টা খোজকাঢ়িলোঁ, অকণমান 15-20 মিনিটমান এক্সাৰচাইজ কৰিলোঁ, তাৰপিছত ভাবিলোঁ এটা ভিডিঅ' বনাওঁ। মনত এটা কণ্টেণ্ট, এটা টপিক এটা আহিলে। আপোনালোকে চাগে দেখা পাই থাকে ফেচবুকতে হওক, ইউটিউবতে হওক, বা বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্মত দেখা পাই থাকে যে বহুতে কয় যে এই ড্ৰিংকটো খাই দিয়ক বা এনেকৈ এনেকৈ মিক্স কৰি পেলাই খাই দিয়ক, তেতিয়া আপোনালোকৰ 10 দিনত ইমানখিনি ফেট কমি যাব, 7 দিনত 10 কিলো ফেট কমি যাব, এনেকুৱা ধৰণৰ বিভিন্ন আপোনালোকক মানে লোভনীয় কিছুমান কথা কৈ থাকে, যিটো দেখিলে আপোনালোকে ভাবে যে এইটো কৰিলে চাগে নিশ্চয় আমাৰ ফেট কমি যাব, ওজন কমি যাব। একদম কথাটো মিছা। আচল কথাটো হ'ল, আমাৰ যিবোৰ শৰীৰত ফেট জমা হয় সেইবোৰক আমি ৰেফাৰ কৰোঁ ট্ৰাইগ্লিচেৰাইড হিচাপে, আৰু এই ট্ৰাইগ্লিচেৰাইড আমাৰ শৰীৰত এডিপ'জ টিছু হিচাপে জমা হৈ থাকে। যিবোৰ আমাৰ ফেট জমা হয় সেইবোৰ আমাৰ অৰ্গেনবিলাকৰ মাজত জমা হয়, তাৰপিছত আমাৰ স্কিন আৰু মাছলৰ মাজত জমা হয়। গতিকে এই ফেটবিলাকৰ, এই ড্ৰিংকছবিলাকৰ লগত, যিবোৰ ফেট বাৰ্ণাৰ ড্ৰিংক আপোনালোকক খাব দিয়ে সেইবিলাকৰ লগত কোনো একো লিংকেই নাই, কাৰণ সেই ড্ৰিংকবোৰ যেতিয়া খাব সি ডাইৰেক্টলি আমাৰ মানে পেটত যাব, পেটৰ পৰা ইণ্টেষ্টাইনত যাব, ইণ্টেষ্টাইনৰ পৰা ব্লাড ষ্ট্ৰিমত যাব। তো ব্লাড ষ্ট্ৰিমত যোৱাৰ পিছত তাৰ মানে আমাৰ শৰীৰত জমা হোৱা ফেটখিনিৰ লগত একো লিংকেই নাথাকে। গতিকে এনেকুৱা ধৰণৰ কোনো কথাত কেতিয়াও ভুল নাযাব। ফেট কমাব লাগিলে আপোনালোকে ফিজিকেল এক্টিভিটি কৰিবই লাগিব, তাৰ লগতে আপোনালোকে কেলৰিক ডেফিচিট ডায়েট ফ'ল' কৰিব লাগিব, আৰু প্ৰপাৰ প্ৰটিন, কাৰ্বহাইড্ৰেট, ফেট, ফাইবাৰ আৰু মাইক্ৰ'নিউট্ৰিয়েণ্টছ আপোনালোকৰ ডায়েটত থাকিবই লাগিব।